মই বোকাৰ পৰা উঠি অহা সীতা। বোকাৰ পৰা উঠি অহা মই সীতা। ৰূপালী কাৰেঙৰ সোণালী পালেঙত উপজা বহু কুঁৱৰীয়ে মোক কটাক্ষ কৰে বোকাত উপজা সীতা বুলি। মই উঠি আহিছোঁ বোকাৰ পৰা। বোকাময় পৃথিৱীৰ উদাৰতাৰ বাবেই আজি প্ৰতিটো উশাহ লৈ যি আছে প্ৰতিজন। বোকাই প্ৰতিদান নিবিচাৰে, মাথো দিবহে জানে। বোকাৰ গোন্ধক চিহ বুলি কোৱাসকলে নুবুজে যাত্ৰাৰ শেষ আশ্ৰয় মাটি বুলি। মোৰ জীৱনৰ সত্যবোৰক মই সগৌৰৱে প্ৰকাশ কৰোঁ। স্বামীৰ সন্দেহৰ অগ্নি পৰীক্ষাটো দাহ নোযোৱা, বিপদ সংকুল গহীন বনতো নিৰাপদে যি থাকিব পৰা, 10 মাহ 10 দিন সন্তানক গৰ্ভত লৈ জীয়া যন্ত্ৰণাত সেউজী আশা বুকুত পালি থকা বোকাৰ পৰা উঠি অহা মই সীতা। মোক সোধা, জুইৰ লেলিহান শিখাতকৈ স্বামীৰ মনৰ সন্দেহৰ জুইৰ তাপ কিমান বেছি হ'ব পাৰে? প্ৰিয় স্বামীৰ প্ৰতাৰণাৰ যাতনাই দিয়া কেঁচা ঘাৰ বিষ কিমান অসহনীয় হ'ব পাৰে? জীৱনৰ কঠিন সময়ে মোক শিললৈ ৰূপান্তৰিত কৰিলে। পিতাইৰ উপবনত কাঁইটৰ খোজতে উচুপি উঠা মইজনীয়ে প্ৰকাণ্ড শিলা বৰষুণতো স্থিৰ হৈ ৰ'ব পৰা হ'লোঁ। জোন তৰা, ফুল, লাহ বিলাহ, সন্মান, পদমৰ্যাদাৰ মাজত উটি ফুৰা এটি পখিলা নিমিষতে ৰংহীন হ'ল। ৰংবোৰ এনেকুৱাই, এই আহে এই যায়, পলকতে হহুৱাই পলকতে কন্দুৱাই। জীৱনৰ ধুমুহাই যলৈকে উটুৱাই নিয়ে তাতেই অকলেই মূৰ দাঙি থাকিব পৰা বোকাৰ পৰা উঠি অহা মই সীতা। নিসংগতাই মোৰ শক্তি সাহস। বোকা চিনি নোপোৱা শিপা পাহৰা মানুহৰ উপলুঙা তুচ্ছ তাচ্ছিল্যবোৰ মই গ্ৰহণ নকৰোঁ। বুকুখন নিকা কৰি থওঁ। সকলো সুখেৰে শান্তিৰে থাকক, উৰুষা পজাত এয়ে প্ৰাৰ্থনা কৰোঁ। কাৰোলৈ আক্ষেপ নাই, নিৰ্মল আন্তৰিকতাই বুকু তিয়াই থওঁ। কোমলি থাকোঁ মানুহৰ বাবে। মই যে কোমল সুগন্ধি বোকাৰ পৰা উঠি অহা সীতা। ধন্যবাদ।